আজি আপোনালোকক লৈ যাই আছোঁ ফাৰ্মত, ক্ৰিটেল ফাৰ্ম। তাত বোলে বহু কিবা বস্তু আছে, চাওঁ বাৰু, চাই আহোঁ কেনে বস্তু। তাত পুৰণা কামাণ্ডো আছিল নেকি, পুৰণা কামাণ্ডো আছে আৰু চিমেণ্টৰ কাৰখানাও বোলে আছে। চাই আহোঁ চিমেণ্টৰ কেনেকৈ বনায়, আহি থাকক। আৰু বহু কিবা থাকিব পাৰে, পুৰণা গাড়ী চাড়ী, কামাণ্ডো আৰু গৰু প্ৰডাকশ্যন কেনেকৈ কৰে সেইবিলাক চাই আহোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, আহি থাকক আহি থাকক। আহি পালোঁ এতিয়া গৰু ৰখা ঠাই। এইটোৱে ফাৰ্ম কয় নেকি, কেটেল ফাৰ্ম। চাই আছে এইটো কেটেল ফাৰ্ম। চাওঁ এতিয়া যাওঁ গৰু কেনেকৈ প্ৰডাকশ্যন কৰে সেইটো চাই আহোঁ বাৰু। আহক, দেখি আছে কিমান ধুনীয়া চিনেৰী। এইবিলাকৰ ঘৰতেই প্ৰডাকশ্যন কৰে নেকি। এতিয়া যাই থাকোঁ আৰু চাওঁকে কি হয়। এইটো এইবিলাকে ঘৰ দেখি আছা, বহুত পুৰণা হৈ গৈছে। তথাপিও ইয়াৰ মাজত গৰু ৰাখে, গৰু বহু কিবা কৰে, গৰু প্ৰডাকশ্যন কৰে। এতিয়া যাই আছোঁ দে, বলক। গৰু কেনেকৈ প্ৰডাকশ্যন কৰে। ইয়াত প্ৰৱেশ নিষেধ। তেনেহ'লেতো দুখিত, আমি যাবলৈ নোৱাৰোঁ। বাহিৰৰ পৰা অলপ দেখাওঁ কেনেকৈ কৰে, কাৰণ তাত আপোনালোকে দেখিলে প্ৰৱেশ নিষেধ বুলি লিখা আছে, ভিতৰলৈ সোমাব নেদায়। সেইকাৰণে আমি বাহিৰৰ পৰা দেখাই আছোঁ। চাওক গৰু, কিমান গৰু, হাজাৰ হাজাৰ গৰু ৰাখি থৈছে। এতিয়া যাম চিমেণ্টৰ কাৰখানালৈ, চাওঁ বাৰু কেনেকৈ বনায়। আজি সকলো বস্তু বন্ধ, কিয়নো আজি NRCৰ ৰেজাল্ট, NRCৰ খচৰা দি আছে। সেইকাৰণে আজি সকলো বন্ধ, ফাৰ্ম চাৰ্ম সকলোৱে বন্ধ কৰি থৈছে। আপোনালোকে দেখিলেইতো প্ৰৱেশ নিষেধ। সেইকাৰণত আজি আপোনালোকক একো দেখাবলৈ নোৱাৰিলোঁ। বেলেগ এটা ভিডিঅ' বনাম, আপোনালোকে সেইটো ভিডিঅ'ত চাব। নেক্সট ভিডিঅ' কামাণ্ডোটো আজি দেখাওঁ, বেলেগ কিবাটো নোৱাৰিলোঁ দেখাব আপোনালোকক। কামাণ্ডোটো দেখাওঁ। আপোনালোকক যিটো দেখাবলৈ আনিছোঁ সেইটোতো নোৱাৰিলোঁ, কাৰণ আপোনালোকে দেখিলেই সেইটো ন' পাৰ্কিং লিখা আছিল। তো আপোনালোকক এটা ইণ্টাৰেষ্টিং বস্তু দেখাওঁ, আহি থাকক। সেই আগৰ দিনৰ যে কি আছিল আৰু কামাণ্ডো গাড়ী, সেইটো আপোনালোকক আজি দেখাম। বহুত পুৰণা হৈ গৈছে, সেইকাৰণত এনেকুৱা দেখিছানে না। এইটো কামাণ্ডো। অলপ ভিতৰত যাওঁ নেকি, চাওঁ কেনে হৈ গৈছে। বহুত পুৰণা না, সেইকাৰণত এনে হৈ গৈছে।
কামাণ্ড কেনেকুৱা দেখাত। এইবিলাক কামাণ্ডৰে কিবা হ'ব। আপোনালোকক যিটো দেখাবলৈ আনিছিলোঁ চৰি সেইটো আজি দেখাব পৰা নাই। চাওক কামাণ্ড শ্বট। এইটো দি আজি আগৰ দিনত গুলাগুলি কৰিছিল, এইটো দি গুলি ওলাইছে। আৰু এইবিলাক কি গুলি নহয় দে বম। বম মাৰিছিল বম। মইতো ইমান নাজানো। আৰু চাওঁ সেই চাওঁ মানুহ DSLR লৈ আহিছে ইয়াত পিকচাৰ উঠিবলৈ। আমাৰ ই শেষ হ'ল, ঘৰলৈ যাওঁ চলক।